Sizzy's Kitchen or Anity video. As you have a Punel Kogamas, Ador Porno, Kiki, who is a Taka Conman de Quo, Bohute Hikon Barikota, who dia second to a Tialeket, and Equaku, Juana, Punel Kog de Quabo Logia, Holeva Nichoco de Quam, Guti Dissel Heke Hoboaru, Etia Sador Porno, Ki, who is a Taka Conman silo. মই আহিলে নিও লগতে আহে ৰোটটো পিছে যথেষ্ট সুকা এইবিলাক পুলি ৰব দেখাইছো এবিলাক মিঠি পুলি মানে কোন কোন হৈছে মিঠি ৰব দেখ ইয়াতে ইয়া মিঠি পুলি বিলাক কোন কোনকে হৈছে আৰু কেৰেলা গছ এজুপা এটা দুটা এইটো এটা কেৰেলা এটা দুটাকে উলাই আছে আৰু কেৰেলা এটা এটো এটো চিনিব পৰা হৈছে এই ফালে রঙলাও এই জুপা রঙলাও রঙলাও এটায়ে লাগিছে উছৰ পা দেখাইছো ৰব আৰু এই ফালে ইয়া ডাংবডি বগাইছে ডাংবডি লাইহাক হৈছে মই রঙলাওটো আগতে দেখাই লৈছো ৰব অকণমান ডাঙৰ হৈছে এটায়ে পিছে রঙলাও Hey, two wrong allowed. Hey, two. Look, oh, I'm gonna put it there. Yes, I'm gonna put it on. Hey, two wrong allowed. Hey, two wrong allowed. To a conman dangor who is a ro. A type is a wrong allowed. Like he said, a type. Aro. চিকু বহুত লাগিছে জানেনে দেখাইছো ৰব ইমানে চিকু লাগিছে নহয় এখিনিও দেখাইছো ৰব চিকু এবোৰ চিকু গছ এইফালে এজোপা নেমু নেমু এইয়া ইয়াতে এটা লাগিছে চিকু আৰু কেবাটাও চিকু লাগিছে কেব চাওকচোন এইজোপা একদম ভৰি ভৰি লাগিছে এবাৰ পুৰা চিকু লাগিছে ধৰিব পাৰিছেনে বাৰু বহুতে এইয়া বহুত চিকু লাগিছে এবাৰ এইজোপা গছতে ভৰি আছে এইবিলাক সৰিয়হ শাক সিঁচি দিছিলে অকণমান এয়া হৈছে বৰ বিশেষ ইয়াতে ধনিয়া ষ্ট্ৰবেৰী এবাৰ বৰ তেনেকুৱাকৈ লগোৱা নাই ষ্ট্ৰবেৰী গছবিলাক তেনেকুৱাকৈ লগোৱা হোৱা নাই বাকী ধনিয়া এই ষ্ট্ৰবেৰী মাজে মাজে আৰু পালেং শাক এয়া হৈছে অলপমান পালেং এইফালে বিলাহী পুলি দিয়া হৈছে গছ অকণমান অকণমান ডাঙৰ হৈছে গছবিলাক মূলা গছ দুজোপামান এয়া এফালেও ইয়া সৰিয়হ শাক য'তে ফুলো দেখিব আৰু আমাৰ নিয়মাইনাটোক দেখিছেনে অ নিয় নিয় এই কেৰেলাটো চিঙিয়ে লৈ যাওঁ খাব পৰা হৈছে কেৰেলা খাই কোনে কোনে ভাল পায় মই পিছে বৰ বিশেষ তিতা খাই ভাল নাপাওঁ কিন্তু এইটো পিটিকা খায়ো ভাল লাগিব এইটো কেৰেলা চিঙি ল'লোঁ আৰু এটা সেইটো সৰু হৈ আছে এইজোপা কিবা নেমুৰে গছ হ'ব নেমু ডাঙৰ হৈছে নেমুৱে নে কি জানো দেখিবলৈ পাতটো নেমুৰ নিচিনাই লাগিছে লাগিলে গম পাম আৰু কাঁইটো আছে মানে এয়া কাঁইট আছে দৰজা বন্ধ কৰিলোঁ আৰু নিয়োগ তললৈ পঠিয়ালোঁ এইটো তলৰ পৰা মোক চাই আছে মই চাদৰ ওপৰলৈ আহিলে নিয়োগ মানে সমানে সমানে আহিব ভাল পায় আচলতে অকণমান খেলি বন্ধ কৰি সেয়া অকণমান আপোনালোকক দেখুৱালোঁ আৰু যেতিয়া সেই বাৰীখন হ'ব নিশ্চয়কৈ দেখুৱাম আপোনালোকক আকৌ ভালদৰে তাত যেতিয়া হ'ব ভাল লাগিব চাই মই গ'লে আপোনালোককো নিশ্চয় দেখুৱাম ঠিক আছে কোনোবা আহিছে আমি চাওঁগৈ ব'লা বলা বলা হয় গলা বলা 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 কোনোবা আহিছে আমি চাওঁগৈ বলা তলত চাওঁগৈ বলা
লৈ আহিছোঁ ফুচুলাই মেলি। ব'লা ব'লা ব'লা, তলত চাওঁগৈ। ব'লা বাবা ব'লা, কোনোবা আহিছে নেকি? ইয়াৰ দৰ্জা বন্ধ আছে, চোৱা কোনোবা আহিছে, আমি খুলি দিওঁগৈ। ব'লা, কোনোবা আহিছে? হয় দেই, মই চাওঁগৈ। এতিয়া চাওকচোন কোনোবা আহিছে বুলি ক'লে আহি চাইছে। কোনোবা আহিছে নি বাবা? কোনোবা আহিছে নি? এইবোৰ ৰ'দত নিয়ৰ পুতলা দেখিছে। কোনোবা আহিছে নি বাবা? কোনোবা আহিছে দেই। অঁ হয়, কোনোবা আহিছে, কোনোবা আহিছে ন বাবা? কোন আহিছে বাৰু? দৰ্জাটো বন্ধ কৰি থৈছোঁ, দেউতাও নাই বাও নাই, নিয়মাইনা আৰু মই ন? কোন আহিছে, কোন আহিছে বাৰু? আমি চাওঁচোন কোনোবা আহিছে নেকি। এইফালে এইফালে দৰ্জাত কোনোবাই মাতি চাইছে নেকি? দৰ্জাত কোনোবাই মাতি আছে নি ন? নিয় অ নিয়, কোনোবা আহিছে দেই। হয় এইফালে কোনোবা আহিছে, আমি এতিয়া দৰ্জা খুলি দিব লাগিব দেই। কোনোবা আহিছে, কোন আহিছেনো, কোন আহিছে? হা, তুমি এইখিনিতে বহি চাই থাকা দেই, কোনোবা আহিব তুমি এইখিনিতে চাই থাকা, হ'ব? তুমি চাই থাকা বহি পেলাই। আহা পানী খাবা, আহা, পিয়াহ লাগিছে, আহা আহা আহা, পানী খুৱাই দিম দেই। আমাৰ নিয়মাইনাটোক পানী খুৱাই দিম দেই। ৰ'বা পানী খাব দেই, ৰ'বা পানী খাবা, ৰ'বা মই পানী আনিছোঁ। আমাৰ নিয়মাইনা কেনেকৈ পানী খায় চাওক। নিয়মাইনা কেঁচুৱাই হৈ থাকিলে, ডাঙৰ নহ'লেই নিয় আৰু। নিয় সদায় এনেকৈ বটলত পানী খায়। নিয়মাইনাটো কেঁচুৱা হৈ আছে, চাদৰ পৰা আহি পেলাই তাৰ একদম ভাগৰ লাগিলে, মানে কি গৰম উঠিলে, গৰম উঠিলে কেনে চাওকচোন কেনেকৈ কেনেকৈ পানী খাইছে। এবাৰ মোৰ ভৰিত সোমাই লৈছেগৈ। হ'ল ঠিক আছে, তেন্তে ইখন বাৰী যেতিয়া ফল মূল শাক পাচলিয়ে ভৰ্তি হ'ব নিশ্চয়কৈ আপোনালোকক দেখুৱাম। তো ভিডিঅ'টো ইমানতে সামৰিছোঁ, আজিলৈ আহিছোঁ, বাই বাই।